Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোক যিসকল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আন্ডাৰত B.A B.Sc বিকম কৰি আছে অৰ্থাৎ ফাৰ্ষ্ট সেমিস্টাৰ যিসকল আছে সেই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এই ভিডিওটো মই প্ৰস্তুত কৰিছো যেহেতু আপোনালোকৰ যিসকলে ৰেজিষ্ট্ৰেচন এতিয়ালৈ কৰা নাই তেওঁলোকৰ কাৰণে এটা নটিফিকেশন আহিছে এটা নোটিছ আহিছে এটা ভাল খবৰ আপোনালোকৰ কাৰণে যিসকল ৰেজিষ্ট্ৰেচন কৰা নাই তেওঁলোকৰ কাৰণে সো তাৰ বিষয়ে আপোনালোকক জনাম ইতিমধ্যে আপোনালোকক মই ফৰ্ম ফিলআপৰ ওপৰত স্টেপ বাই স্টেপ যি প্ৰসেস এটো দেখুৱাইছো যিসকল ব্যাকলগৰ আছিল তেওঁলোকে বহুতো কমেন্ট কৰিছিলে কমেন্ট বিলাকৰো মই উত্তৰ দিবলৈ চেষ্টা কৰিলো বা আপোনালোকৰ ব্যাকলগে কেনেকৈ ফৰ্ম ফিলআপ কৰিব পাৰিব তাৰ বিষয়ে আপোনালোকক দেখুৱালো আৰু এটা প্ৰশ্ন আপোনালোকে কৰিছিল হেয়া হৈছে যিসকল B.A B.Sc বিকম ফাৰ্ষ্ট থাৰ্ড আৰু ফিফথ সেমিস্টাৰ যিসকল আছে তেওঁলোকে আৰু এটা প্ৰশ্ন কৰিছিল যে ফৰগেট পাসওয়াৰ্ড যেটো আসলে আপোনালোকে পাসওয়াৰ্ড যদি পাহৰি যায় তেতিয়াহলে আপোনালোকে কেনেকৈ হে পাসওয়াৰ্ড ৰিট্ৰাইভ কৰিব তাৰ বিষয়ে আপোনালোকে মোক বিভিন্ন কমেন্ট কৰিছিল কালি মই এটা ভিডিওত অলৰেডি উল্লেখ কৰিছিলো তথাপি আপোনালোকক আজি মই অকমান কৈলো তাৰ পিছত মই ৰেজিষ্ট্ৰেচনৰ কথা যেটো আছে হেতু কম প্ৰথম কথাটো হৈছে আপোনালোকে যিসকলে ফৰগেট পাসওয়াৰ্ড কৰি আপোনালোকে যদি পাহৰি গৈছে অৰ্থাৎ পাসওয়াৰ্ডটো যদি পাহৰি গৈছে তেতিয়াহলে আপোনালোকে তাৰ কাৰণে যাব লাগিব কলেজলৈ আৰু কলেজত গৈ আপোনালোকে গুটেই কথাখিনি বিবৰি ক'ব লাগিব তেওঁলোকে আপোনালোকক পাসওয়াৰ্ডটো ৰিট্ৰাইভ কৰি দিব আপোনালোকক পাসওয়াৰ্ডটো তেওঁলোকে দিব পাৰিব সো আপোনালোকে ইয়াত যেটো ফৰগেট পাসওয়াৰ্ড আছে হেতু অপচন আপোনালোকে ক্লিক কৰিলে আপোনালোকে নোৱাৰিব ইয়াত আপোনালোকৰ নাহিব যেহেতু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যেটো অফিচিয়েল ওয়েবসাইট যেটো নোটিছ তেওঁলোকে দিছিলে তাত অলৰেডি উল্লেখ কৰিছিলে যে আপোনালোকে পাসওয়াৰ্ড যদি পাহৰি যায় তেতিয়াহলে আপোনালোকে কলেজলৈ গৈ তাৰ পৰা পাসওয়াৰ্ডটো ল'ব লাগিব সো আপোনালোকে কলেজলৈ গৈ পাসওয়াৰ্ডটো লৈ ল'ব আৰু তাৰ পিছত আপোনালোকে অটোমেটিক্যালি ফৰ্ম ফিলআপ কৰিব পাৰিব তাৰ পিছত আপোনালোকৰ স্টেপ বাই স্টেপ প্ৰসেসখিনি মই দেখুৱালো ইতিমধ্যে আপোনালোকে পাইছে হয়তো ভিডিওবিলাক যদি নাই চোৱা তেতিয়াহলে মই ডেসক্ৰিপচনত লিংক দি দিম বা আই বাটনত আপোনালোকৰ লিংক থাকিব হেতু চাই ল'ব আৰু ৰেজিষ্ট্ৰেচন যিসকল আসলতে এতিয়ালৈকে কৰা নাই বা যাৰ থাকি গ'ল বা যিসকলৰ ৰেজিষ্ট্ৰেচন কৰিবলৈ আছে সেইসকলৰ কাৰণে যেহেতু নতুনকৈ নোটিছ এটা আহিছে সেই নোটিছখন আপোনালোকক দেখুৱাইছো আপোনালোকে চাই লওক কিহৰ ওপৰত আসলতে আপোনালোকক সেই কথাটো আহিছে সো ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা যেটো নোটিছ সাধাৰণতে আহিছে হেয়া হৈছে বিশেষকৈ সেইসকলৰ কাৰণে যিসকল B.A B.Sc বিকম কৰি আছে আৰু যিসকল ফাৰ্ষ্ট সেমিস্টাৰ হয় সো তেওঁলোকৰ কাৰণে যেটো ৰেজিষ্ট্ৰেচন পৰ্টেলটো বন্ধ হৈ গৈছিল বন্ধ হোৱাৰ পিছত ডিব্ৰুগড় বিশ্ববিদ্যালয় আকৌ ৰিঅপেনিং কৰিছে আপোনালোকৰ কাৰণে যিসকল থাকি গ'ল তেওঁলোকৰ কাৰণে সো ইয়াত চক আপোনালোকে কি কৈছে ৰিঅপেনিং অফ দা অনলাইন ৰেজিষ্ট্ৰেচন পৰ্টেল for the students of first semester B.A B.Sc BCom programs 2022-23 session under CBCS অৰ্থাৎ যিসকল ফাৰ্ষ্ট সেমিস্টাৰত আছে B.A B.Sc BCom তেওঁলোকৰ যি অনলাইন ৰেজিষ্ট্ৰেচন পৰ্টেল আছে হেতু ৰিঅপেন কৰিছে আৰু কেতিয়াকে আপোনালোকৰ ৰিঅপেনিং হ'ব এটো আপোনালোকক ইয়াত উল্লেখ কৰিছে যেহেতু এই নোটিছখন 21 তাৰিখ আহিছিলে কালি আহিছিলে আজি আপোনালোকৰ কাৰণে ভিডিওটো বনাইছো সো ইয়াত মই কৈছো with reference to the subject cited above and in continuation to the letter issued at a number ase dated 8/9/2022 regarding registration of newly admitted first semester students 2022-23 session followed by the email dated 10/10/2022 this is for information of all concerned that online portal shall be reopened as per the following dates আপোনালোকৰ যি ৰেজিষ্ট্ৰেচন আছিল যিসকল ফাৰ্ষ্ট সেমিস্টাৰ নতুনকৈ এডমিশন লোৱা হেসকলৰ যি ৰেজিষ্ট্ৰেচন পৰ্টেল হেতু নতুনকৈ আকৌ ওপেন কৰিছে কোনটো ডেটত কৰিছে সক ডেট অফ ৰিঅপেনিং দা অনলাইন পৰ্টেল আপোনালোকৰ ওপেন হৈ যাব 21/10/2022 অৰ্থাৎ কালিৰ পৰা ওপেন হৈছে আৰু এটো আপোনালোকে কোড পাব ৰেজিষ্ট্ৰেচন কৰিবলৈ dibrugarh.in সেই ওয়েবসাইটত যাব লাগিব অৰ্থাৎ যোৱাৰ লগে লগে আপোনালোকে পাই যাব লাষ্ট ডেট আপোনালোকৰ 25/10/2022 এইকিনত আপোনালোকে কৰি লওক যদি আপোনালোকে নাই কৰা তাৰ পিছত কোনো আপোনালোকে চান্স নাপাব কৰিবলৈ সো এটো কাৰণে কৰি লওক লাষ্ট ডেট ভেৰিফাই কৰিব কলেজে 26/10/2022 লৈকে লাষ্ট ডেট ফৰ কলেজ টু সাবমিট আ ফিজ আপোনালোকৰ ফিজ বিলাক কলেজে জমা দিব 28/10/2022 অৰ্থাৎ আপোনালোকে যেটা ফৰ্ম ফিলআপ কৰিব ফৰ্ম ফিলআপ কৰি কিনে আপোনালোকে কলেজত ফিজ দিব লাগিব যেহেতু ফিজ টু বি কালেক্টেড ফ্ৰম দা ষ্টুডেন্টস আপোনালোকৰ পৰা ফিজ কালেক্ট কৰিব 700 টকাকে যেহেতু ৰেজিষ্ট্ৰেচন ফিজ 350 আৰু লেট ফাইন ফিজ আপোনালোক 350 টকাকে ল'ব সো এটো হৈছে এটা নটিফিকেশন যেটো নেকি আপোনালোকৰ কাৰণে আহিছে যেটো আপোনালোকৰ যাৰ থাকি গৈছে তাৰ ওপৰত আপোনালোকৰ এই গুটেই কথাখিনি আহিছে তাছত আপোনালোকে ইয়াত ইম্পৰ্টেন্ট পইণ্টস কেটামান দিছে the examination form shall be generated only for those students whose data shall be submitted by the concerned colleges on or before 28/10/2022 examination form তেওঁলোকৰ কাৰণেহে জেনেৰেট হ'ব যিসকলৰ ৰিপৰ্ট বিলাক 28/10/2022 লৈকে ৰেজিষ্ট্ৰেচন যিসকলে কৰিব তেওঁলোকৰহে ডাটা বিলাক যাব নহলে তেওঁলোকে বাকিখিনিয়ে পৰীক্ষা দিব নোৱাৰিব যিসকলৰ ৰেজিষ্ট্ৰেচন হোৱা নাই this shall be last and final chance এটো লাষ্ট চান্স আপোনালোকৰ কাৰণে সো এবাৰ আপোনালোকে কৰিব লাগিব ইয়াৰ পিছত আপোনালোক কোনো ধৰণৰ চান্স আৰু নিদিয়ে সো এটো হৈছে আপোনালোকৰ গুটেই ইনফৰমেশনটো যেটো নেকি ৰেজিষ্ট্ৰেচনৰ ওপৰত আছিল আশা কৰিলো আপোনালোকে গুটেই কথাখিনি বুজি পালে আৰু যদি আপোনালোকে ভিডিওটো ভাল পাইছে তেতিয়াহলে প্লিজ লাইক এটা কৰি দিব শেয়াৰ কৰিব যিমান পাৰে হিমান এই ভিডিওটো যাতে সকলো ৰেজিষ্ট্ৰেচন যিসকল নাই কৰা তেওঁলোকে পাই যায় আৰু লগতে সাবস্ক্ৰাইব কৰি কাষত থকা যেটো বেল আইকন হেতু প্ৰেছ কৰি ৰাখিব সো আজিলৈ আপোনালোকে এইখিনি কথা জনাই এই ভিডিওটো সমাপ্ত কৰিছো ধন্যবাদ